নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই ইউটিউব চেনেল আমাৰ ই বিদ্যালয়লৈ আজি আমি আমাৰ এই সিৰিজ নীট ফিজিক্স প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰৰ পাৰ্ট 3 কাইনেমেটিক্স 3 কোৱেশ্চনবোৰ কৰিম সো আৰু পলম নকৰাকৈ ষ্টাৰ্ট কৰোঁ এইটো মোৰ বিষয়ে কিছুমান কথা লিখা আছে মোৰ নাম মিঠু সিং ৰাৱত আৰু বাকিবিলাক বস্তু আপোনালোকে বিচাৰিলে পঢ়ি চাব পাৰে So, Ajir, first question. Two bodies A of mass 1 kg and B of mass 3 kg are dropped from heights of 16 meter and 25 meters respectively. The ratio of time taken by them to reach the ground is. এতিয়া কৈছে এটা বডি আছে A তাক 16 মিটাৰৰ পৰা ড্ৰপ কৰা হৈছে আহি পাবলৈ কিমান টাইম লাগিব আৰু এটা বডি আছে B তাক 25 মিটাৰৰ পৰা ড্ৰপ কৰা হৈছে এতিয়া সিহঁতে যে আহিবলৈ টাইম লাগিব সাপোজ এটোটা আহি পাবলৈ টাইম t1 লাগিব এটো আহি পাবলৈ টাইম t2 লাগিব এতিয়া t1 ৰেশিও t2 বুজিছে ঠিক আছে এতিয়া আমি চাও আহি পাবলৈ টাইম লাগে এতিয়া যে খিলগুটিটো পেলোৱা হ'ব এটি ভিজুয়ালাইজ কৰিব ইজি কৰিব কাৰণে কেনেকৈ আমি ধৰিব পাৰো যে এটা খিলগুটি কিমান ওজনৰ 1 কেজি আৰু এটা 3 কেজি খিলগুটি পেলোৱা হৈছে তো কোনটো আহি সোনকালে পাব এই আকৌ আমাৰ কমন সেন্স টাইপৰ বস্তুটো কি কয় যে ভাৰী খিলগুটি বেছি সোনকালে পায় কিন্তু চাও আসলতে কি হয় ঠিক আছে এতিয়া ইকুৱেশনৰ মোচন আমি লিখিম এতিয়া এই বস্তুকিটা কিহৰ আন্ডাৰত আছে এটাৰ পৰা কিবা ফোর্স লাগি আছে না আছে কি ফোর্স গ্ৰেভিটেশনাল ফোর্স গতিকে এহাতে এক্সেলাৰেশন কিমান g কোন ডাইৰেকশনত ডাউনৱাৰ্ড এতিয়া আমি ইকুৱেশনৰ মোচন ডাউনৱাৰ্ড লিখিম তেতিয়া g ৰ সাইন কি হ'ব পজিটিভ হ'ব ঠিক আছে আৰু ইকুৱেশনৰ মোচন যদি আমি আপৱাৰ্ড লিখিম তাহলে g সাইন কি হ'ব নেগেটিভ হ'ব ইকুৱেশনৰ মোচন আমি ডাউনৱাৰ্ড লিখো এইটোৰ কাৰণে অৰিজিন হ'ব এইটো 16 মিটাৰ দূৰ পাব এইটোৰ কাৰণে অৰিজিন হ'ব এইটো 25 মিটাৰ পাব যেতিয়া সি গ্ৰাউন্ড পাবহি 25 মিটাৰ ই ক্ৰছ কৰিব যেতিয়া সি গ্ৰাউন্ড পাবহি আৰু এইটোৱে 16 মিটাৰ ক্ৰছ কৰিব যেতিয়া ই গ্ৰাউন্ড পাবহি ঠিক আছে ইকুৱেশনৰ মোচন কি হয় s = ut + half at square যত s distance covered u initial speed t time taken a আপনার acceleration আৰু আকৌ t মানে time taken ঠিক আছে এতিয়া ইয়াক কৈছে ড্ৰপ কৰা হৈছে মানে কোনো ইনিশিয়াল স্পিড ইয়াক দিয়া হোৱা নাই খালি ইয়াক জাস্ট ৰিলিজ কৰা হৈছে ড্ৰপ কৰা মানে টু ৰিলিজ ড্ৰপ কৰা মানে খালি কি হয় ড্ৰপ মানে আমি কি বুজিম ৰিলিজ এৰি দিয়া হৈছে খালি ঠিক আছে ইয়াক কোনো স্পিড দিয়া হোৱা নাই সো ইউ কি হৈ যাব 0 হৈ যাব দুটা কেছতে এতিয়া আমি দুইটাৰ কাৰণে এইটো s1 আৰু s2 বুলি লিখি লওঁ তে আমাৰ কৰিবলৈ ইজি হ'ব s1 মানে এইটোৰ ক্ষেত্ৰত কিমান 16 এতিয়া ut হাফ এতিয়া এক্সেলাৰেশন কিমান হয় g হয় g আৰু এইটো t স্কয়াৰ টাইম কিমান আমি নাজানো যে t স্কয়াৰ বুলি লিখিছো ঠিক আছে মানে t1 স্কয়াৰ প্ৰথম খিলগুটি পাবলৈ কিমান টাইম লাগিব t1 লাগিব এতিয়া এইটোৰ পৰা আমি কম্পেয়াৰ কৰো এই হাফটো যদি আমি ইফালে লৈ যাওঁ এই হাফটো ইফালে লৈ যোৱালে কি হ'ব 32 বা এই t1 টো আমি যে ইফালে ৰাখি থওঁ অকল t1 স্কয়াৰটো ইফালে ৰাখি থৈ দিওঁ এটো কি হৈ যাব 32 into g হবনে s = ut + half at square ঠিক আছে t1 কিমান হ'ব 32 into g হৈ যাব তেনেকৈ আমি t স্কয়াৰ উলিয়াই লব t2 স্কয়াৰ উলিয়াব চেষ্টা কৰো এইটো ক্ষেত্ৰত আমি ইকুৱেশনৰ মোচন লিখিম ut মানে কি হ'ব ut 0 গতি ut 0 হৈ যাব হাফ gt স্কয়াৰ s2 = হাফ gt স্কয়াৰ gt2 স্কয়াৰ s2 কিমান হয় s2 হয় 25 আমি লিখিব 25 = হাফ gt2 স্কয়াৰ সো ইয়াৰ পৰা আমি লিখিব t2 স্কয়াৰ কিমান হৈ যাব এটো হৈ যাব 50 into g মানে এইখিনি ক্যালকুলেশন খিনি কৰি ললে স্কিপ কৰি দিলো কেনে 50 হৈ গল 50 into g হৈ গল 50 into g wait আমি কি একো ভুল কৰা নাইতো 32 by g হ'ব সরি এইটো ক্ষেত্ৰত কি হ'ব 32 by g হ'ব কাৰণ কিয় t1 স্কয়াৰ যদি আমি ইফালে ৰাখি থওঁ এইটো যদি গোটেইটো ইফালে লৈ যাওঁ
সেইটো 2 ৰে মাল্টিপ্লাই হাফ টু 2 হৈ যাব কিন্তু g টো ডিভাইডেড আহিব তো 32 বাই g হ'ব আৰু এইটো 50 ইকুৱেল পেনটো এইটো 50 বাই g হ'ব ঠিক আছে এতিয়া এইকেইটা যদি আমি এতিয়া ৰুট উলিয়াই লওঁ তেতিয়া কি হ'ব খেলি মেলি 32 ৰুট উলিয়াব দিগদাৰ 50 ৰুট উলিয়াব দিগদাৰ যদি আমি ৰুট পিছতকৈ উলিয়াম আগতে t1 আৰু t2 ৰেচিঅ' কেনেকৈ উলিয়াম আগতে এইকেইটা স্কোয়াৰ ৰেচিঅ' স্কোয়াৰ আছে স্কোয়াৰৰ ৰেচিঅ' উলিয়াই লওঁ তাৰ t1 t2 ৰেচিঅ' উলিয়াবলৈ সহজ হ'ব এতিয়া আমি ইয়াৰ পৰা কি লিখিব পাৰো এই দুটাৰ পৰা এই দুটা ৰিজাল্টৰ পৰা t1 square upon t2 square 32 upon g divided by 50 upon g এই g cancel হৈ যাব আৰু এইটো যদি 2 ৰে কাটো তেতিয়া কি হৈ যাব 16 upon 25 এটা আমি জানো যে 16 মানে কি 4 square 25 মানে কি 5 square t1 by t2 কি হৈ গল তে t1 by t2 আমি কি লিখিব পাৰো 4 by 5 তে এইটো হৈ যাব आंसर এতিয়া আমি চাও এই গুটে এক্সপ্ৰেছনত কৰবাত m আহিছে নো নাই আহা মানে the time taken to reach the ground is independent of mass of the body ঠিক আছে এইটো ক্ষেত্ৰত মই এটা কাহিনী কব বিচাৰো যে এইটো এটা এক্সপেৰিমেন্ট গেলিলিয়ে কৰিছিলে যে ভাৰী বস্তু এটা আৰু এখন মানে হেৰি এটা চৰাইৰ পাখি এয়াৰ ৰেজিস্ট্যান্স নথকা এনভায়ৰনমেন্টত যেতে পেলাই দিছিলে তে একে সময়তে দুইটা গৈ পাইছিলে এতিয়া গম পোৱা গল যে ভাৰী বস্তু বা হব পাতল বস্তু একে হাইটৰ পৰা পেলালে একে সময়তে গৈ পায়গে এটো আমি আৰু এটা বেলেগ ধৰণে বুজো ঠিক আছে কাৰণ এতিয়া কোনোবাই ক'ব পাৰে এই জি টো যে আছে জি টো বেলেগ বেলেগ বডিৰ কাৰণে বেলেগ বেলেগ হয় নেকি নে জি টো মানলে আমি জেনাৰেলি 10 মিটাৰ per second স্কয়াৰ ইউজ কৰো বা টু বি প্ৰিসাইজ 9.81 মিটাৰ per second স্কয়াৰ ইউজ কৰো কিন্তু জিৰ ভ্যালু বেলেগ বেলেগ বস্তুৰ কাৰণে বেলেগ বেলেগ হয় নে সকলো বস্তুৰ কাৰণে সেম হয় সেইটো আমি এটা চেক কৰো ঠিক আছে এতিয়া আৰ্থৰ ফোর্স অফ অ্যাট্রাকশন এটা বডি আছে সাপোজ আৰু এইটো আৰ্থ আছে আৰু এই যেটো হাইট আছে এটা আমি নেগলিজিবল বুলি কৈছো এইটো হাইট ইজ very very smaller than the radius of the earth নহলে এইটো কি হয় যেটো acceleration due to gravity হয় হেতু এই হাইটৰ লগতো ভেৰি কৰে যেটো আমি গ্ৰেভিটেশন চ্যাপ্টাৰত জানো গ্ৰেভিটেশন চ্যাপ্টাৰত পঢ়িলে আৰু ভালকে জানিম জেনাৰেলি এইটো ভেৰি কৰে কিন্তু যেতিয়া এই হাইট টু কোন এটা বডিৰ হাইট ৰেডিয়াস অফ আৰ্থতকৈ বহু গুণে সৰু হয় ঠিক আছে এইটো ভেৰি ভেৰি স্মলৰ কাৰণে এনেকে লিখে দুবাৰ লেছ দেন লিখিলে ভেৰি ভেৰি স্মল বুলি বুজি পাওঁ তাতকৈ যদি বহু গুণে সৰু হয় তেতিয়া বস্তুটো আমি এনেকে ধৰণে লিখিব পাৰো এনে ধৰণে লিখাৰ পিছত বাৰু এনেকে লিখিব পাৰো যেতিয়া এইটো বহু ধৰণে বহু গুণে সৰু হয় এই হাইটটো ৰেডিয়াস অফ আৰ্থতকৈ তেতিয়া আমি মানে জি প্ৰায় কনস্ট্যান্ট পাওঁ এইটো কেনেকে পাওঁ এইটো চাওঁ এতিয়া এই বডিটোৰ ওপৰত যেটো আৰ্থৰ কি অ্যাট্রাকশনৰ ফোর্স কি হয় mg হয় হয়নে এইটোৱে ওয়েট বুলি কওঁ বা ওয়েট বুলি কওঁ বা এইটোৱে কি হৈছে ফোর্স অফ অ্যাট্রাকশন বাই দা আৰ্থ এতিয়া এই ফোর্সটো যে আছে এই ফোর্সটো আৰু এটা ধৰণে লিখিব পৰা যায় গ্ৰেভিটেশনাল ফোর্স অফ যেটো অ্যাট্রাকশন হয় দুটা যিকোনো দুটা বডিৰ মাজত মাস m1 আৰু m2 মাসৰ দুটা বডিৰ মাজত এটো কিমান হয় আমি জানো যে g m1 m2 by r square ঠিক আছে ইয়াৰ মড যদি আমি লওঁ খালি যদি আমি ইয়াৰ ম্যাগনিটিউডটো চাওঁ ডাইৰেকশনক এতিয়া আমি নেগলেক্ট কৰি দিও কাৰণ ডাইৰেকশন আমি কনভেনশন চেঞ্জ কৰি যাম তেতে বেলেগ বেলেগ কনভেনশনৰ অকৰ্ডিংলি বেলেগ বেলেগ বস্তু বেলেগ বেলেগ কোয়ান্টিটিৰ আগত প্লাস বা মাইনাস সাইন আহিব তে আমি খালি এতিয়া অকল ম্যাগনিটিউড চাই আছো ঠিক আছে এতিয়া দুটা বডিৰ মাজত কি হয় গ্ৰেভিটেশনাল ফোর্স অফ অ্যাট্রাকশন হয় g m1 m2 by r square তে এই বডিটো এই সৰু বডিটো যেটো আৰ্থৰ পৰা নেগলিজিবল হাইটত আছে সেই বডিটোৰ এই আৰ্থৰ মাসটো যদি আমি m বুলি মানি লওঁ এই মাসটো যদি স্মল m বুলি মানি লওঁ এটো কি হৈ যাব g capital M small m by r square আৰু এইটোকে কওঁ আমি গ্ৰেভিটেশনাল ফোর্স অফ অ্যাট্রাকশন যেটো mg বুলি আমি লিখো এতিয়া এই দুটা যদি আমি কাটি দিও আমি কি পাই যাম g is equal to g m by r square এতিয়া radius of r কি হয় constant m কি হয় constant কারণ mass of earth হয় আৰু এটো ইউনিভার্সাল কনস্ট্যান্ট সো g যেটো হয়
জিও আমি কি পালো কনস্ট্যান্ট পালো মানে এটু জি acting on a body does not depend on the mass of a body. Similarly, time taken to reach Earth, reach surface of Earth is also independent of mass of the body. ঠিক আছে এই কোয়েশ্চনটো যে আমাক দিয়া আছে 1 কেজি আৰু 3 কেজি যে দিয়া আছে এটো খালি আমাৰ টাইম ওয়েস্ট কৰিব কাৰণ দি আছে এই ডেটাটোৰ কোনো ভ্যালু নাই এটো রিডান্ডেন্ট ডেটা হয় ঠিক আছে the time taken the ratio of time taken by them to reach the ground a time taken by them to reach the ground এই বস্তুটো কি হয় independent of mass হয় ঠিক আছে হাইট কিমান হাইটৰ পৰা পেলোৱা গৈছে খালি হেতুৱে ডিপেন্ড হেতুহে খালি ম্যাটাৰ কৰে বেছি হাইটৰ পৰা পেলোৱা বস্তু বেছি টাইম লাগে কম হাইটৰ পৰা পেলোৱা বস্তুৰ কম টাইম লাগে ঠিক আছে এতিয়া আমি আহো নেক্সট কোৱেশ্চনলৈ A car runs at a constant speed on a circular track of radius 100 meter taking 62.8 seconds for every circular lap. The average velocity and average speed for each circular lap. কি কৈছে each circular lap respectively is এটা মই উলিয়াব দিছে এটা চাও এটা circular lap বুলি কৈছে মানে কাৰে যদি ইয়াৰ পৰা স্টাৰ্ট কৰে সাপোজ এটো স্টাৰ্টিং পইণ্ট A ইয়াৰ পৰা স্টাৰ্ট কৰি এনেকৈ গৈ ঘূৰি আহি পেলাই ইয়াত যেতিয়া পাই তেতিয়া এটা ল্যাপ ওয়ান ল্যাপ ইজ কমপ্লিটেড বুলি কয় ওয়ান ল্যাপ ইজ কমপ্লিটেড এতিয়া আহো আমি এভারেজ ভেলোসিটি মানে কি টোটাল ডিসপ্লেসমেন্ট বাই টোটাল টাইম displacement মানে কি চেঞ্জ অফ পজিশন বা টুই পিছা চেঞ্জ অফ পজিশন ভেক্টর এতিয়া যেতিয়া ই ল্যাপ স্টার্ট করে এর পৰা আর ঘুরিও আহি এত পাইহি তেতিয়া নেট ডিসপ্লেসমেন্ট কি হবো কারণ হে একটা পয়েন্টতে আহি যেতিয়া পায় তে নেট ডিসপ্লেসমেন্ট কি হবো জিরো হবো না কমন সেন্সৰ পৰা কাৰণ এটো যেটো পজিশন হবো পজিশন এই ক্ষেত্ৰত ডিসপ্লেসমেন্ট কি হবো PA ভেক্টর মাইনাস PA ভেক্টর সো কি হৈ যাব এটো যেটা জিরো ভেক্টর নাল ভেক্টর হবো গতিকে এভারেজ ভেলোসিটি কিমান হৈ যাব এভারেজ ভেলোসিটি জিরো হৈ যাব গতিকে কোনো প্ৰবলেম নাই ঠিক আছে এতিয়া কৈছে এভারেজ ভেলোসিটি এন্ড এভারেজ স্পিড রেসপেক্টিভলি মানে আগতে এই দুটা যে নাম্বার লিখা আছে প্রথম নম্বরটো কি বলবো এভারেজ ভেলোসিটি বলবো সেকেন্ড নম্বরটো কি বলবো এভারেজ স্পিড বলবো রেসপেক্টিভলি তো এভারেজ ভেলোসিটি আমি কিমান পালো 0 পালো যত এভারেজ ভেলোসিটি 0 নাই সেইকেইটা অপশন রং হৈ গল তো আমি আধা কৰাৰ লগে লগে কি হল দুটা অপশন আমি এলিমিনেট কৰি দিব পাৰিলো এতিয়া মোৰ কথা হল এই বস্তুটো কি হয় পজিশনটো চেঞ্জ কৰি আছে এটা টাইমত এটা নিৰ্দিষ্ট টাইমত এই ল্যাপ পুৰা কৰি আছে মানে এটা ইয়াৰ নিৰ্দিষ্ট স্পিড থাকিব স্পিডটো 0 নহয় গতে এই অপশনটো ক্যান্সেল আউট হৈ যাব আনসার হৈ যাব সি বাকি একো নকৰাকৈ ইমানখিনি আমি কৰিব পাৰো যদি আমি এটো কৰি চাও বুলি ভাবো তে ক্যালকুলেশন অলপ দীঘল হ'ব কাৰণ এটো যেটো স্পিড লিখা আছে 62.8 সেকেন্ড না টাইম যে লিখা আছে এই স্পিড উলিয়াওতে ক্যালকুলেশন কৰিব লগিয়া হ'ব আৰু ক্যালকুলেশন কৰিলেও ওলাই যাব কিন্তু ক্যালকুলেশন নকৰাকৈ এনেকৈ স্মার্ট ওয়েট ক্যালকুলেশন নকৰাকৈও কৰিব পৰা গ'লহেঁতেন কাৰণ কিয় এভারেজ ভেলোসিটি আমি কিমান পালো 0 পালো গতে যত এভারেজ ভেলোসিটি 0 নাই সেইকেইটা অপশন কি হৈ গ'ল কাট খাই গ'ল আগতীয়াকে এই সি আৰু বি অপশন বাকি থাকিলে এতিয়া আমি জানো এভারেজ স্পিডটো 0 নহয় কাৰণ কমন সেন্সে কৈছে কাৰণ এটা সার্টেন ডিসটেন্স কভার কৰিছে ঠিক আছে যে সার্কুলার ল্যাপ আছে হেতু এটা সার্টেন লেন্থ আছে সেই লেন্থটো কভার কৰিবলৈ সার্টেন টাইম লৈছে এই সার্টেন ডিসটেন্স সার্টেন টাইমত কভার কৰিছে তো তাৰ এটা সার্টেন স্পিড আছে স্পিডটো ডেফিনেটলি 0 নহয় কাৰণ হেতু গাড়ীখন ৰৈ থকা নাই গাড়ীখন যেহেতু ৰৈ থকা নাই গতে তাৰ স্পিড 0 নহয় গতিকে বি যেহেতু স্পিড 0 দিয়া আছে বি অপশনটো আমি এলিমিনেট কৰি দিব পাৰো তেনেকৈ আমাৰ তিনটা অপশন এলিমিনেট হৈ গ'ল
গতিকে অপশন সি কারেক্ট আনসার হৈ যাব এটো আমি সলভ নকৰাকেও কৰিব পাৰো সলভ নকৰাকেও আমাৰ আনসাৰ ওলাই গল ঠিক আছে কিন্তু আপোনালোকে ক'ব এতিয়া সলভ নকৰিলে আপোনালোকে যদি কয় মজা নালাগিল বা বস্তুখিনি বুজি পোৱা নগল তে আমি সলভ কৰিও চাই লওঁ কিন্তু এনেকে সলভ নকৰাকে এক্সামত কোৱেশ্চনটো কৰিব পৰা যায় কাৰণ এনেকে যদি আমি কৰিলে 15 সেকেন্ডতকৈ বেছি সময় আমাৰ কোৱেশ্চন নালাগিব তেতিয়া আমি সলভ কৰিম আমাৰ ডেফিনেটলি টাইম লাগিব আৰু ভুল হোৱাৰো চান্সেস থাকিব অপশন যত এলিমিনেট কৰিব পৰা যায় তত অপশন এলিমিনেট কৰাটো ভাল এতিয়া কৈছে সার্কুলার ট্র্যাকৰ ৰেডিয়াস কিমান 100 মিটাৰ মানে r দি আছে কিমান 100 মিটাৰ গতিকে সার্কুলার ট্র্যাকটোৰ লেন্থ কিমান হ'ব সার্কামফারেন্সই হ'ব আৰু লেন্থ বা সার্কামফারেন্স অফ দ্য সার্কুলার ট্র্যাক কিমান হ'ব 2 পাই r মানে এটো কিমান হ'ব 22 ডিভাইড বাই 7 ইনটু 100 এতিয়া স্পিড উলিয়াব দিছে এতিয়া কৈছে 62.8 সেকেন্ডত ইচ সার্কুলার ল্যাব পুরা করে তো টাইম টেকেন কিমান হয় 62.8 seconds so average speed কিমান হ'ব for each circular lap 22 into 100 into 2 divided by 7 to তললৈ আহি যাব into 62.8 এটো ইমান লেটেৰা ক্যালকুলেশন এটো আপোনালোকে কৰি চাব আনসার ইভেন্চুয়ালি ইমানে আহিব ঠিক আছে কিন্তু এটো ক্যালকুলেশন মই কৰিবলৈ নাই কিন্তু ক্যালকুলেশন নকৰাকৈ আমি এনেকে উলিয়াই লব পাৰিলো ঠিক আছে কাৰণ ক্যালকুলেশন যিমানে কৰিম আমি সিমানে আমাৰ কোৱেশ্চন ভুল হোৱাৰ চান্স থাকে কিন্তু আমি ক্যালকুলেশন পাৰিলে স্মাৰ্টলি এভয়েড কৰিব লাগে যেনেকে এই কোৱেশ্চন আমি ক্যালকুলেশন স্মাৰ্টলি এভয়েড কৰিলো জুৱা কোৱেশ্চনটো যেটো আছিল আমি চাই আছিলো এতিয়া ইয়াৰ পৰা যদি আমি টি উলিয়াই ললো হয় আগতিয়াকে ইয়াৰ পৰা টি উলিয়ালো হেতেন তেতিয়ালৈ এটো কি হৈ গল হেতেন √32 divided by √g তেনেকে এটুক আমি কিবা এটা লিখিলো হয় নাম্বার আহিলে হয় ঠিক আছে এটো t2 কিমান হলো হয় √50 by √g তাছ আমি ক্যালকুলেশন কৰিলে ধেৰ লেটেৰা ক্যালকুলেশন হলতেন কুতে কৰিব দিগদাৰ হলতেন গতি আমি আগতে গুটেখিনি বস্তু সিস্টেমেটিকে এৰেঞ্জ কৰিলো আৰু লাষ্টত ক্যালকুলেশনটো ইয়াৰ লাষ্ট স্টেপত কৰি দিলো গতি এটো স্মাৰ্টলি ওলাই গল ঠিক আছে এক্সামিনাৰ মোটিভেটেড নহয় যে আপোনালোক দিয়া ক্যালকুলেশন কৰাব এক্সামিনাৰ ক্যালকুলেশন একান ৰাখে কাৰণ জুনে কোৱেশ্চনটো অবজাৰ্ভ ভালকে নকৰে তেওঁলোকে ক্যালকুলেশন কৰি পিলা যাতে টাইম বৰবাদ কৰক আৰু তেওঁলোক কম্পিটিশনৰ পৰা এলিমিনেট হৈ যাওক হেতু কাৰণে এনেকুৱা ক্যালকুলেশনৰ স্কোপ ৰাখা যায় কিন্তু ক্যালকুলেশন সদায় কৰাৰ দৰকাৰ নহয় এটা যদি আপোনালোকে ভাবে এ 1 kg আৰু 3 kg মই কবা ইনকৰ্পোৰেট কৰিম কোৱেশ্চন সলভ কৰোতে কেনেকৈ কৰিব কাৰণ এটো তো ইন্ডিপেন্ডেন্ট হয় এটো এনে ডেটা দি আছে যাতে কিছুমানে মাথা লগাই ইয়াত টাইম বৰবাদ কৰক বা কোনবাই টুক্কা মাৰি পিলা ভুল কৰক ঠিক আছে ক্যালকুলেশন আমি যিমান পাৰো লাষ্ট স্টেপত কৰিব ট্রাই কৰিম আৰু যিমান পাৰো কম কৰিব ট্রাই কৰিম ক্যালকুলেশন নোহোৱাকে যিমান পাৰো আমি কোৱেশ্চন সলভ কৰিব পাৰো সিমানেই ভাল ঠিক আছে তো আহমেতে নেক্সট কোৱেশ্চন উলাই এইটো আপোনালোক উলাই চাব পাৰে বিচাৰিলে ক্যালকুলেটৰ লৈ পিলা গুগল পেন এইটো আপোনালোক উলাই চাব পাৰে এইটো 10 সেকেন্ডে আহিব বা এপ্ৰক্সিমেটলি 10 সেকেন্ড আহিব এইটো ঠিক আছে এইটো ক্যালকুলেশন মই কৰিবলৈ হলে নাই এতিয়া আমি নেক্সট কোৱেশ্চন লে A particle moves along a straight line OX মানে in the x direction OX এফালে গৈ আছে at a time t in seconds the distance x in meters মানে দুইটা SI ইউনিটত দি আছে ওতে ইউনিট চেঞ্জ কৰাৰ দৰকাৰ নাই সো কোৱেশ্চনটো অলপ ইজি হৈ গল of the particle from O distance কৰ পৰা ৰেফাৰেন্স পইণ্ট লৈছে O ৰ পৰা is given by x equal to 40 plus 12t minus t cube ঠিক আছে how long would the particle travel before coming to rest এতিয়া আমি দেখিব পাৰিছো পাৰ্টিকলটো কি হৈছে মুভিং হৈছে কাৰণ কিয় because the position of the particle is dependent on time মানে it is changing over time যেতিয়া পাৰ্টিকলৰ কি হয় পজিশন চেঞ্জ কৰে টাইমৰ লগত তেতিয়া আমি কি কম the particle is moving যদি এটো ইন্ডিপেন্ডেন্ট অফ টাইম হয় তেতিয়া আমি কি কম স্টেশনাৰী একা জায়গাত ৰৈ থকা বুলি কম গৈ থকা বস্তুৰ যেটো পজিশনৰ ইকুৱেশন হ'ব হেতু টাইমৰ ওপৰত ডিপেন্ডেন্ট হ'ব এতিয়া কৈছে how long would the particle travel before coming to rest এতে রেস্ট মানে কি বুঝে রেস্ট মানে বাকি একো নহয় ভেলোসিটি ইকুয়াল টু 0 কৰিব লাগিব এতে এনেকুৱা টাইম উলিয়াব লাগে যেটো টাইমত ভেলোসিটি কিমান হয় 0 হৈ যায় মানে স্টার্টিংত ভেলোসিটি 0 নহয় এট t ইকুয়াল টু 0 সপোজ এট t ইকুয়াল টু 0 কৰিলেম তে আমি ভেলোসিটি 0 নাপাবও পাৰো ঠিক আছে এটা আমি কৰি চাম কিন্তু এনেকুৱা আমি টাইম উলিয়াব লাগে
যিটো টাইমত ভেলোসিটি 0 হয় তেতিয়া টাইমটো উলিয়াব নালাগে এটা কৈছে হাউ লং উড দা পাৰ্টিকল ট্ৰেভেল ঠিক আছে ভেলোসিটি যেতিয়া 0 হৈ যায়গৈ তেতিয়ালৈকে পাৰ্টিকলটো কিমান ডিসটেন্স ট্ৰেভেল কৰে সেইটো খুদিছে এতিয়া x কিমান দিয়া আছে 40 plus 12t minus t cube এতিয়া velocity কি হ'ব dx by dt so 40 to constant হয় গতে constant or differentiation 0 12t differentiation 12 constant t differentiation 1 so 12 minus 3t square হয়নে 3t square এতিয়া when velocity is 0 velocity is 0 হ'ব তে কি লিখিব পাৰো আমি 12 minus 3t square equal to 0 হৈ যাব ইয়াৰ পৰা 3 কমন লৈ পেলাই কাটি দিও যে আমি কি 4 equal to t square হৈ যাব আর t equal to কিমান হৈ যাব 2 হৈ যাব t equal to কিমান হৈ যাব 2 হৈ যাব ঠিক আছে t equal to 2 এতিয়া কৈছে এতিয়া চাও t equal to ডিসপ্লেসমেন্ট মানে পজিশন কিমান আমাক পজিশন কিন্তু খুধা নাই আমাক খুদিছে কিমান আমাক খুদিছে হাউ লং would the particle travel before coming to rest এতিয়া চাও আমি চাও পজিশন কিমান at t equal to 2 সেকেন্ড at t equal to 2 second positioner equation কি দিয়েছে 40 plus 12t minus t cube এতিয়া 40 12 into 2 কিমান হয় 24 আর 2 cube কিমান হলো 8 তো 40 plus 16 56 মিটার ঠিক আছে কিন্তু এটু হইছে তার পজিশন at that time তার ডিসটেন্স কিমান কভার কৰিছে সেটো আমি উলিয়াব লাগে ডিসটেন্স কিমান কভার কৰিছে এটো সময়লৈকে তে এটো আমি এনেকে উলিয়াব পাৰো ডিসটেন্স কি হয় v dt ঠিক আছে আচ্ছা ভেলোসিটি কি হয় টাইমৰ উপর ডিপেন্ডেন্ট হয় ভেলোসিটি আমি যে উলিয়াইছো ভেলোসিটি টু টাইমৰ উপর ডিপেন্ডেন্ট হয় আমি ডাইরেক্ট ইকুয়েশন লিখিব না ভেক্টর ইকুয়েশন লিখিব লাগিব যেটো ডিসটেন্স ট্রাভেলড হ'ব ঠিক আছে ডিসটেন্স ট্রাভেল যেটো হ'ব s এটো v dt হ'ব আৰু বস্তুটো কেতিয়ালৈকে ট্রাভেল কৰিছে 0 ৰ পৰা 2 সেকেন্ডলৈকে ট্রাভেল কৰিছে গতি এটো যেতিয়া আমি ইন্টিগ্ৰেট কৰিম এটো কি মান হৈ যাব 12 integration of 12 minus 3t square from dt from 0 to 2 seconds the 12 work difference integration কিমান হ'ব 12t আৰু এটো 3 integration 3 হয় আৰু এটো হ'ব t square by 2 এটোই হ'ব ন t square by sorry 3t square আসলে অলরেডি গতিকে এটো কি হৈ যাব 3t cube by 3 হৈ যাব তে এটো 3 ক্যান্সেল হৈ যাব এটো 12t minus t cube ঠিক আছে ইয়াৰ এটা ভ্যালু যদি আমি রাখিম t ভ্যালু যদি আমি 2 রাখিম তেতিয়া আমি আমরা ভ্যালুটো পাই যাম এটা 2 t ভ্যালু যদি আমি 2 রাখো for t equal to 2 12t কিমান হৈ যাব 24 আর t cube কিমান হৈ যাব 8 आंसर কিমান আহিব 16 মিটার এটা সব 56 অপশনত দিয়া আছে 16 ও দিয়া আছে বহুতে 56 মারি প্লাই এটো ইনকারেক্ট কৰি দিব কিন্তু আমি ইয়াত পজিশন লেব জানে যে পজিশন বুলি কলা হয় ঠিক আছে what will be the position of the particle when it comes to rest তেতিয়া পজিশন কৰাতে কিমান আহিল 56 মিটার হলা হয় কিন্তু ডিসটেন্স কৈছে ডিসটেন্স কিমান আহি যাব 16 মিটার কাৰণ এটো এনেকে 0 to 2 ঠিক আছে মানে এটো যে ইন্টিগ্রালটো আমি পালো তাহলে আমি যে ভ্যালু পুট করি 2 0 এর কারণে 0 আই যাব তে 2 যদি ভ্যালু পুট করে দিও 12t 12 into 2 24 minus t cube মানে 2 cube 8 so 16 মিটার হৈ গল ঠিক আছে গতিকে ইমানখিনি ডিসটেন্স কভার কৰিব বিফোর কামিং টু রেস্ট এই পজিশনটো উলিয়াব নালাগে আমাক কি উলিয়াব দিছে ডিসটেন্স উলিয়াব দিছে গতিকে দুইটা অপশনে দিয়া আছে আনসারত যাতে কোনোবাই এইটো কৰি আহি ভাবে যে মই কোশ্চেনটো কারেক্টলি কৰি আহিছো এক্সামত তেনেকে ফসাবৰ কাৰণে কিছুমান অপশন দিয়া থাকে এক্সামত গতি আমি সাবধান হ'ব লাগে আৰু কি সাবধান হ'ব লাগে আমি কোশ্চেনটো আমি কারেক্টলি পঢ়িব লাগে কোশ্চেনত কি লিখা আছে হাউ লং উড দা পার্টিকল ট্রাভেল বিফোর কামিং টু রেস্ট ঠিক আছে যদি এতিয়াতো আপোনালোকৰ এক্সাম অনলাইন হয় না অফলাইন হয় নাজানো যদি অফলাইন এক্সাম হয় তেনেকে এনেকে কিবোর্ড বিলাকত প্লিজ আন্ডারলাইন কৰি ল'ব যাতে আপোনালোকে কোশ্চেনটো পঢ়াত ভুল নহয় আৰু আপোনালোকে কোশ্চেনটো ভুল পঢ়িবলৈ যাতে ভুল অ্যাটেম্প কৰি নাহে কাৰণ এইটো কোশ্চেন আপোনালোকে যদি জানেও আৰু যদি ভুল পঢ়ি আহে তাহলে আপোনালোকে মার্ক কৰি আহিব কিমান 56 মিটার
জানাৰ পিছতো আপোনালোকে নম্বৰ পোৱাৰ খলনি 0 পোৱাৰো খলনি মাইনাছত নম্বৰ পাব ঠিক আছে এখানে কোশ্চেনটো পঢ়াটো ইম্পৰ্টেন্ট এতিয়া আমি আহো নেক্সট কোশ্চেনলৈ A ball is thrown vertically upward. It has a speed of 10 meter per second when it reached 1/2 of its maximum height. How high does the ball rise? ঠিক আছে এতিয়া কৈছে বলটা এনেকে প্ৰজেক্ট কৰা হল সাপোজ ইয়াত এনেকে আমি বনাই লৈছো এটা গ্ৰাউণ্ডৰ বলটা এনেকে মাৰি পঠিয়ালে কোনবাই মাৰি পঠিয়াইছে বা কিবা মেচিনাৰীয়ে মাৰি পঠিয়াইছে এতিয়া তাৰ আমি ইনিশিয়াল স্পিড নাজানো আমি ইউ বুলি কৈছো এতিয়া স্পিড কিবা থাকিব তেতিয়া সি ওপৰলৈ যাব মাৰি পঠিয়াবলৈ হলে ওপৰটো নিজে নিজে নাযায় এতিয়া কৈছে তাৰ যেতিয়া সি ম্যাক্সিমাম হাইট যেটো পায় সাপোজ h পায় ম্যাক্সিমাম হাইট ঠিক আছে ম্যাক্সিমাম হাইটৰ আধা ডিসটেন্সত হা ম্যাক্সিমাম হাইটৰ আধা ডিসটেন্সত তাৰ স্পিড কিমান বুলি কৈছে 10 মিটাৰ per second বুলি কৈছে 10 মিটাৰ per second বুলি কৈছে এতিয়া আমাক ম্যাক্সিমাম হাইট যিমানটো হাইট লাগে বলটো যাব সেই হাইটটো উলিয়াব দিছে এতিয়া কথা হল ম্যাক্সিমাম হাইট কেতিয়া পাইগে বলটা আপনি ভার্টিক্যালি উপৰলৈ মাৰি পঠিয়াইছে এই উপৰলৈ গৈ থাকিব লাহে লাহে তাৰ স্পিড কমি থাকিব যেতিয়া তাৰ স্পিড 0 হ'ব তাৰ পিছৰ সি তললৈ নামা আৰম্ভ কৰিব তললৈ নামা আৰম্ভ কৰা আৰু গৈ থাকাৰ শেষ হোৱা যেটো এটা পইণ্ট আহিব যত সি ষ্টেচনাৰী হ'ব অকন সময় কাৰণে হলো কাৰণ তাৰ স্পিড আগতে ভাৰ্টিক্যালি আপৱাৰ্ড আছিল এঠাইত গৈ সি ৰলে তাৰপিছত সি তাৰ স্পিড ভাৰ্টিক্যালি ডাউনৱাৰ্ড হল ডিউ টু গ্ৰেভিটি ঠিক আছে তেতিয়া যত সি ৰৈছে যত তাৰ স্পিড 0 সেই পইণ্টটোৱে তাৰ কি হ'ব ম্যাক্সিমাম হাইট হ'ব মানে কি গ্ৰেভিটি তাৰ এনি টাইম কাম কৰি আছে ফ্ৰম দ্য বিগিনিং কাম কৰি আছে আপুনি এটা সাৰ্টেন স্পিডে তাক মাৰি পঠিয়াইছে গ্ৰেভিটি তাক ৰিটাৰ্ড কৰি তাৰ স্পিড কমাই এটা সময় 0 কৰিলে ম্যাক্সিমাম হাইটত তাৰ পিছত তাক গ্ৰেভিটিয়ে স্পিড বহাই যেতিয়া সি গ্ৰাউণ্ডত ষ্ট্ৰাইক কৰিব তাৰ স্পিডটো ম্যাক্সিমাম কৰি দিও যদি আমি এয়াৰ ৰেজিস্ট্যান্স ইগনোৰ কৰো আৰু এটলিস্ট as far as this chapter is concerned আমি এয়াৰ ৰেজিস্ট্যান্স ইগনোৰ কৰি চলো আমি যি ফিজিক্স পঢ়ো মানে ক্লাস 12 লেভেললৈকে বা এন্ট্ৰেন্স লেভেললৈকে তাত আমি বহুত বস্তু ইগনোৰ কৰো যেনেকে প্ৰজেক্টাইল মোশন আমি এয়াৰ ৰেজিস্ট্যান্স ইগনোৰ কৰো বা টু ডাইমেনশনাল মোশন আমি যে ধৰো যে বস্তুটো কিটো প্লেন অফ মোশন চেঞ্জ নকৰে বা আমি যদি পুলিৰ কোৱেশ্চন কৰোতে আমি ভাবি লও যে পুলিটো কি হয় ফ্ৰিকশনলেস পুলি সব পুলি रोल नकरे पुली रोल কৰিলে বেলেগ ধৰণৰ বস্তু হৈ যায় ওতে বহুত কিছুমান আমাৰ এজাম্পশনৰ ওপৰত বেসড হয় এটা এজাম্পশনৰ ওপৰত যে বেস কৰি আমি কওঁ যে কি বলটো মাৰি পঠাওতে যিমান স্পিড থাকে মাটিত আহি পৰোতেও সিমান স্পিডেই হয় আমাৰ ক্যালকুলেশন হিচাপত কিন্তু যদি আপোনালোকৰ প্ৰ্যাকটিক্যাল লাইফত হেতু হয় জানো আসলতে নহয় কিয় নহয় কাৰণ এয়াৰ ৰেজিস্ট্যান্স বুলি বস্তুটো থাকে এয়াৰৰ ভিস্কাস ড্ৰেগৰ কাৰণে কি হয় বলটো এটা টার্মিনাল ভেলোসিটিও পাব পাৰে তাৰ টার্মিনাল ভেলোসিটি পাব তাৰ স্পিড ইভেন কনস্ট্যান্টও হ'ব পাৰে যদি বলটো বহুত ওপৰ পৰা পেলোৱা হৈছে কিন্তু এই চ্যাপ্টাৰ পঢ়াৰ সময়ত আমি সেইবোৰ বস্তু কনসিডাৰ নকৰো আমি কি কনসিডাৰ কৰো যে এয়াৰ ৰেজিস্ট্যান্স নেগলিজিবল বা এয়াৰ ৰেজিস্ট্যান্স নাই গতিকে কি হয় বলটো যেতিয়া আমি ওপৰলৈ মাৰি পঠাও প্ৰথমতে কি হয় তাৰ স্পিড কমি যেতিয়া 0 হয় তেতিয়া হি তললৈ ঘূৰি আহে যত স্পিড 0 হয় যেটো পজিশনত স্পিড 0 হয় আৰু তললৈ ঘূৰি অহা আৰম্ভ কৰে সেই জায়গাটো কি বুলি কোৱা হয় ম্যাক্সিমাম হাইট বুলি কোৱা হয় ঠিক আছে ইমানখিনি আমি বুজি পালো এতিয়া কৈছে ঠিক আছে ইউ দিয়া নাই এতিয়া কৈছে ম্যাক্সিমাম হাইটৰ আধা ডিসটেন্সত তাৰ স্পিড কিমান হয় 10 মিটাৰ per second হয় হা 10 মিটাৰ per second হয় এতিয়া ইউ দিয়া নাই আমি ইউ লৈ যাব আমাৰ এতিয়া ইউ লৈ গলে ম্যাক্সিমাম হাইট অতি সহজে ওলাই যাব এতিয়া আমি এটা ইকুৱেশন অফ মোশন জানো নে নাই বাৰু যে v স্কয়ার মাইনাস u স্কয়ার ইজ ইকুয়াল টু 2as হয়নে সো এটা যে আমি অকল ম্যাগনিটিউড ব্ল্যাকে যদি লওঁ ঠিক আছে তেতিয়া কি হ'ব v স্কয়ার মানে এই পজিশনটো যদি মই কওঁ যে স্পিড v বুলি পেলা মানে অকল ইমানখিনি যোৱাতে মই কনসিডাৰ কৰিছো ইমানখিনি মোশনৰ পাৰ্টটোকে মই কনসিডাৰ কৰিছো বাকিখিনি এতিয়া মই সদ্যহতে বাদ দিছো যে পাৰ্টিকলটো বা বলটোৰ মোশনৰ এই পোৰশনটোহে মই খালি কনসিডাৰ কৰি আছো যে ইনিশিয়ালি তাৰ স্পিড কিমান আছিল u আছিল আধা হাইট পোৱা লগে তাৰ স্পিড কিমান হল 10 মিটাৰ per second হল সিমানখিনি এতিয়া যদি কনসিডাৰ কৰি তাত যদি ইকুৱেশন অফ মোশনটো যদি মই লগাও তেতিয়ালে মই কি পাম
v কিমান 10 ঠিক আছে v কিমান 10 সো 10 মিটাৰ পাৰ সেকেন্ড বা এটো মুছি দিছো মই ইউনিট তো সকলে জানো যে স্পিডৰ ইউনিট কিমান মিটাৰ পাৰ সেকেন্ড so 10 square sorry 10 square minus ঠিক আছে মাইনাস এটো u স্কয়ার এতিয়া হল কি এই মোশনটো কি রিটার্ডেশন হয় নহয় কারণ গ্র্যাভিটি তার স্পিডটো কমাই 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 আনি আছে গ্র্যাভিটি গ্র্যাভিটি কিমান -2 g ইনটু এটো h/2 বুলি লিখিলো মই কারণ ইমানখিনি ডিসটেন্স কভার কৰিছে এই ডিসটেন্সখিনি কিমান h/2 গ্রাউন্ডৰ হাইট কিমান 0 এখিনি হাইট কিমান h/2 এখিনি হাইট কিমান h ঠিক আছে সো এটো হৈ গল 100 minus u square is equal to minus 2g h/2 তে এই 2 2 কাটি যাব সো আমি লিখিব পারি u square u to যদি এফালে লৈ যাও u square যদি এফালে লৈ যাও u square minus gh is equal to কিমান পালো 100 পাই গলো আমি ঠিক আছে u square minus gh is equal to কিমান পাই গলো আমি 100 পাই গলো এটা ইকুয়েশন আমাৰ পোৱা হ'ল ইয়াৰ পৰা এটা ইকুয়েশন আমি পালো তাৰ পিছত আমি যদি কওঁ u স্পিডেৰে মাৰিছে যদি গুটেই আমি কেছটো যদি লওঁ ইমানখিনি গুটেইখিনি যদি আমি লওঁ তে u স্পিডেৰে মাৰি পঠাইছে এইখিনি জায়গাত স্পিড কিমান হৈছে 0 হৈছে তে 0 এই গুটেইখিনি কাৰণে যদি আমি ইকুয়েশন মোশন লিখো এইখিনি সাইডত লিখি আছো তেতে কিমান হ'ব এটো 0 square minus u square is equal to minus 2 gh লিখিব পাৰো না আমি কিয় লিখিব পাৰো কাৰণ স্পিড ইনিশিয়ালি কিমান আছিলে ইনিশিয়ালি আছিলে u এই ইকুয়েশনটোত u আৰু ফাইনাল কিমান 0 এক্সেলাৰেশন কিমান এক্সেলাৰেশন হোৱা নাই একচুয়ালি ৰিটাৰ্ডেশন হৈছে ডিউ টু গ্ৰেভিটি এক্সেলাৰেশন ডিউ টু গ্ৰেভিটিৰ কাৰণে ৰিটাৰ্ডেশন হৈ আছে তো -2g আৰু ডিসটেন্স কিমান কভার কৰিছে ইয়াত h কভার কৰিছে যদি আমি গুটেইটোৰ কাৰণে যদি ইকুয়েশনৰ মোশন লিখো গুটেই পাৰ্টটোৰ কাৰণে যদি ইকুয়েশনৰ মোশন লিখো প্ৰথমতে আমি আধা পাথৰ কাৰণে ইকুয়েশনৰ মোশন লিখিছিলো এতিয়া গুটেই পাৰ্টটোৰ কাৰণে আমি ইকুয়েশনৰ মোশন লিখো তে এনেকুৱা আমি পাই গলো এতিয়া আমি এটুক যদি এনেকে লিখি লওঁ এটু যদি আমি মাইনাস মাইনাস কাটি দিও তে আমি কি পালো u স্কয়ার ইকুয়াল টু 2g h ঠিক আছে u স্কয়ার ইকুয়াল আমি 2g h পালো এতিয়া ইয়াৰ u স্কয়ার ভ্যালুটো যে আমি এইখিনি যে পালো u স্কয়ার ভ্যালুটো ভ্যালু আমি কিমান পালো 2gh পালো এই ভ্যালুটো ইয়াত পুট কৰি দিও আনি পেলা 2gh হৈ গল এটো 2gh gh ইকুয়াল কিমান আহিলে 100 মানে আমি ফাইনালি কিমান পালো gh ইকুয়াল কিমান পালো 100 পালো ঠিক আছে gh কিমান পাই গলো 100 পাই গলো এটা g এর ভ্যালু কিমান 10 মিটার পার সেকেন্ড স্কয়ার আগতে আমি ক্যালকুলেশন লে কিয় কৰা নাই কাৰণ ক্যালকুলেশন তেতে কি হৈ যাব কমপ্লেক্স হৈ যাব এখানে আমি ভ্যালু বিলাক লাষ্টত পুট কৰো সাধাৰণতে ঠিক আছে এটা gh ইকুয়াল আমি 100 পাই গলো এটা g আমি জানো কিমান 10 মিটার পার সেকেন্ড স্কয়ার তো 10 into h ইকুয়াল কিমান পাই গলো আমি 100 পাই গলো সো h ইকুয়াল আমি কিমান পাই গলো 100 অফ 10 এ ডিভাইড কৰিলে 10 মিটার পাই গলো সো আনসার উইল বি 10 মিটার ঠিক আছে এটা আমি এটো কেনে কৰিছো আকবাৰ বুজি লওঁ u স্পিডে মাৰি পঠালো এইখিন গবিলা হাইট h ত গবিলা তাৰ স্পিড 0 হৈ গল তাৰ কি ঘূৰি আহিব এটা h/2 তা দিয়া আছে যে স্পিড কিমান হয় 10 মিটার পার সেকেন্ড স্কয়ার গতে ইকুয়েশন অফ মোশন যেটো হয় v স্কয়ার - u স্কয়ার 2as আমি এটা এপ্লাই কৰিম হাফ অফ দা জার্নি মানে এইখিন লৈকে যত h/2 লৈকে যে পাই গহি গ্রাউন্ডৰ পাই সেইখিন লৈকে যদি আমি এই ইকুয়েশন মোশনটো এপ্লাই কৰো তেতিয়া তাৰ কি হ'ব ফাইনাল স্পিড 10 হয় গতে 10 স্কয়ার ইনিশিয়াল স্পিড is like u so minus u square is equal to 2 acceleration কিমান acceleration হৈ থাকে ৰিটাৰ্ডেশন হৈছে কাৰণ কিয় গ্ৰেভিটি ডাউনৱার্ড মোশন আপওয়ার্ড সো এটো -g আহি গল -2g
ব্ৰেকেটৰ s ৰ জাগাত কি আহিব h/2 কাৰণ ডিসটেন্স কভাৰ কিমান h/2 তে এইটোক আমি যেটা সিম্পলিফাই কৰি ললো গোটেই বস্তু সিম্পলিফাই কৰাৰ কি পালো u স্কয়াৰ মানে gh ইকুৱেল টু পালো আমি 100 ঠিক আছে এতিয়া আমি ইয়াত এতিয়া আকৌ g ভ্যালু লিখিম 10 বুলি পিলা আৰু কিবা কিবি কৰিব বিচাৰিম হেনকা কৰিলে আমাৰ ক্যালকুলেশনত আৰু দিগদাৰ আহিব ওতে হেনকা ঝামেলাত আমি যোৱা নাই ইমান কি লিখিলে আমি চুপচাপ বহি গলো ঠিক আছে কাৰণ ইয়াতকে বেছি আমি একো কৰিব নোৱাৰো নিদিয়া বস্তু আমি কেনেকৈ সলভ কৰিম কিবা এটা ডেটা নিদিয়াকে আমি তাৰ ভ্যালু উলিয়াব পাৰো জানো নোৱাৰো গতিকে এনে হাত ভৰি মাৰি লাভ নাই তেতিয়া আমি কি কৰিলো ঠিক আছে আমিতো উপায় বিচাৰি চাম আমিতো এনে এৰিয়া মানুহ নহয় এতিয়া কি কৰিলো আমি যেতিয়া হাইট h ত গৈ পেলাই তাৰ স্পীড 0 হৈ গ'ল গতিকে গোটেই পাঠটোৰ কাৰণে যেতিয়া আমি আকৌ ইকুৱেশ্যনৰ মোচন এটো লগাই দিলো আমি কি দেখিলো h ত গৈ পেলাই তাৰ ফাইনাল ভেলোচিটি কিমান 0 হয় 0 স্কয়াৰ ইনিশিয়াল কিমান আছিল u স্কয়াৰ আকৌ এটো ৰিটাৰ্ডে হৈ আছিল গতিকে -2g আকৌ কিন্তু এতিয়া ডিসটেন্স কভাৰ কি h/2 নহয় h হৈ গ'ল কাৰণ গোটেই h ডিসটেন্স কভাৰ কৰিছে এটো লিখিবলৈ আমি কি পালো u স্কয়াৰ 2gh পাই গলো এতিয়া আমাক চাওক h উলিয়াব দিছিলে কি উলিয়াব দিছিলে h উলিয়াব দিছিলে u স্কয়াৰ 2gh যেতিয়া আমি পালো তে গম পালো আমাৰ ইয়াত u স্কয়াৰ আমাক দিগদাৰ দিছে কাৰণ g টো কনস্ট্যান্ট হয় h ৰ ভ্যালু আমি উলিয়াব লাগে তে u স্কয়াৰ আমি ৰিপ্লেস কৰি দিলে আমি u স্কয়াৰ গোটেই ইকুৱেশনটো পৰা এলিমিনেট হৈ গল গতিকে আমি ইয়াত সহজৰ দুটা ডেটা পাই গলো 2gh - gh = 100 so gh = 100 gh = 100 ইয়াৰ পিছত সৰু পোৱালিও কৰি লব কাৰণ কিয় g = 10 10 * h = 100 so 10h = 100 যেতিয়া হয় h = কিমান 10 মিটাৰ হ'ব তেনেকৈ আমি কোৱেশ্চনটো কৰিব পাৰিলো ঠিক আছে এতিয়া আমি আহো নেক্সট কোৱেশ্চনলে the displacement x of a particle varies with time as x equal to a e to the power minus alpha t plus b e to the power beta t ঠিক আছে where a b alpha beta are positive constant কি constants positive constant a b alpha beta কেনেকুৱা number all greater than 0 even not equal to 0 ঠিক আছে equal to 0 হ'ব নোৱাৰে কোনো এগুলা কেনেকুৱা কনস্ট্যান্ট পজিটিভ কনস্ট্যান্ট এগুলা কি হয় কনস্ট্যান্ট হয় আৰু পজিটিভ কনস্ট্যান্ট এতিয়া আমাক কি কৈছে velocity of a particle velocity of the particle এতিয়া এই যে velocity আমি উলিয়াবলে কি velocity তে আমি ddx কৰি দিম আৰামসে ddx কৰা আগতেও আমি এটা বস্তু দেখিছো এতিয়া e to the power x ৰ কি হয় e to the power x ৰ যদি আমি ডিফাৰেন্সিয়েচন কৰো বা ইয়াত a to ds এখানে আমি অলপ ইজি কৰিব কাৰণে px লৈছো বা ডিফাৰেন্ট কৰিব কাৰণ ddx এর e to the power px কি হয় p e to the power px হয় না নহয় হ্যাঁ p e to the power px হয় so আমি দেখিছো ইয়াৰ পৰা নাম্বাৰ ওলাই আহিব কিবা এটা আলফা ইয়াৰ পৰা ওলাই আহিব বিটাও ওলাই আহিব ভেলোচিটি আলফা বিটা দুইটাই থাকিব গতিকে ভেলোচিটিটো ইন্ডিপেন্ডেন্ট অফ বিটা হ'বই নোৱাৰে তাৰ পৰা আমি প্ৰথম অপচনটো কাটিছো নকৰাকে আমি কাটি ল'ব পাৰো এতিয়া ইনক্ৰিজিং উইথ দা টাইম ডিক্ৰিজিং উইথ টাইম এটো আমি এতিয়া কৰি চালে গম পাম গতিকে আৰু অপচন এলিমিনেট কৰিব তিনটা অপচন আমাৰ মাজত ফসি গৈছে গতিকে আমি কোৱেশ্চনটো সলভ কৰিব লাগিব এটো কি পালো এতিয়া এটো কনস্ট্যান্টৰ জায়গাত বহি থাকিলে এটো কি হৈ গল এতিয়া কি হৈ গল এটো a alpha to বাহিৰলৈ আহি যাব minus alpha a alpha e to the power minus alpha t আৰু এটো b beta e to the power beta t ঠিক আছে এতিয়া কৈছে drop to 0 when alpha equal to beta লিখিও চাই লওঁ হ্যাঁ alpha equal to beta আমি লিখি দিও তে কিবা চেঞ্জ আহে জানো যদি when alpha equal to beta যদি আমি লিখি লওঁ alpha equal to beta alpha আৰু beta একে কৰি দিও আমি সব জায়গাত তো কি হৈ যাব এটো minus a মানে b ভ্যালু যেটা হ'ব আহিব minus a alpha e to the power alpha minus alpha t plus b alpha e to the power alpha t ইয়াত 0 হোৱাৰ কোনো লক্ষণ দেখা আমি নাই ঠিক আছে এইটা যদি মানে মিউচুয়ালি যদি এটা নেগেটিভ হলো হয় এটো যদি এটো নেগেটিভ হলো বা এটো নেগেটিভ হলো তেতিয়া এটো হলো হয় কিন্তু এটো হবনে নাই আমি কৰিব কব নোৱাৰো এটা ডিক্রিজিং নে ইনক্রিজিং এটা আমি চাব লাগিব ভেলোসিটি ডিক্রিজিং নে ইনক্রিজিং এটা আমি চাব লাগিব ঠিক আছে
এতিয়া চাওঁ আমি ভেলোচিটি আমি কিমান পাইছিলো এটো যদি আমি সজাই লিখি লওঁ মাইনাসটো পিছত লিখো প্লাসটো যদি আগফালে লিখো আমি b বিটা e to the power beta t minus a alpha e to the power minus alpha t ঠিক আছে এতিয়া কৈছে alpha beta a and b all are positive এইটো কি কৈছে এটা পজিটিভ কনস্ট্যান্ট এইটো কেনেকুৱা হয় কনস্ট্যান্ট পজিটিভ কনস্ট্যান্ট এইটো কি হয় পজিটিভ কনস্ট্যান্ট এইটো নম্বৰও পজিটিভ কাৰণ e to the power x লিখো আমি e to the power x for any real for all real x এইটো কি হয় অলৱেজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 0 হয় মানে নহয় e to the power x ৰ গ্ৰাফ কেনেকুৱা হয় এনেকে বাহি গৈ থাকে না e to the x ৰ গ্ৰাফ e to the power x যেতিয়া x বহুত ডাঙৰ নেগেটিভ নম্বৰ এটা মানে বহুত সৰু নেগেটিভ নম্বৰ এটা হয় ইফালে তেতিয়া ই 0 ৰ ওচৰি আহে মানে যেতিয়া আমি t বহাই গৈ থাকিম t বহালে এতিয়া চাও কি হয় হা ইনক্ৰিজিং মানে কি যেতিয়া t বাহিলে গোটেই ভ্যালুটো বাহে তেতিয়া আমি ইনক্ৰিজিং বুলি কওঁ আৰু ডিক্ৰিজিং মানে কি যেতিয়া আমি t বহালে ভ্যালুটো কমে তেতিয়া ডিক্ৰিজিং বুলি কয় বাট এইটো বিষয় আৰু অলপ ডিটেইলত আমি বুজি লম ইনক্ৰিজিং আৰু ডিক্ৰিজিং ফাংচন নেক্সট পেজত মই লিখি আছো ৰব এইটো বস্তু মই মাৰ্ক কৰি লৈছো ভেলোচিটিৰ ফাংচন আমি কিমান পাইছিলো ফাইনালি এইটো আনসাৰ উলোৱাটো আমাৰ মেইন মোটিভ নহয় এইটো কথা বুজিবও লাগিব লগতে কিছুমান কথা বুজিবলগীয়া আছে ভেলোচিটি আমি পাই গৈছিলো কি পাইছিলো ভেলোচিটি ফাংচনটো b বিটা e to the power beta t minus a alpha e to the power minus alpha t এটা এটো ইনক্রিজিং নে ডিক্রিজিং কেনেকে আমি কম ঠিক আছে হেতু কাৰণে আগতে কথান বস্তু বুজি লওঁ এটা ইনক্রিজিং ফাংশন বা ডিক্রিজিং ফাংশন কাক কয় fx চক ইনক্রিজিং বুলি কয় যদি ইনক্রিজিং কয় কেতিয়া কয় if যদি x1 যেটো আছে x2 কৈ সৰু তেন্তে fx1 fx2 কৈ যদি সৰু হয় তেনেকুৱা ফাংশনক কি বুলি কয় ইনক্রিজিং বুলি কয় ইনক্রিজিং ফাংশন মানে হলে কি হ'ব f2 সদায় f1 তকৈ ডাঙৰ হ'ব f3 সদায় কি হ'ব f2 তকৈ ডাঙৰ হ'ব বা f1 তকৈ ডাঙৰ হ'ব মানে যেটো ফাংশনত আমাৰ যেটো ভেৰিয়েবল আছে সেই ভেৰিয়েবলটো আমি ভ্যালু বহাই গৈ থাকো তে ফাংশনত যেটো ফাংশনৰ ভ্যালুটো বাঢ়ি গৈ থাকিব তেনেকুৱা ফাংশনক কি বুলি কয় ইনক্রিজিং বুলি কয় ঠিক আছে ডিক্রিজিং জাস্ট উল্টা হয় if x1 is less than x2 then fx1 is greater than fx2 ঠিক আছে মানে ফাংশনৰ ভ্যালুটো সদায় কমি গৈ থাকে যে ইনক্রিজিং ফাংশন আমি গ্ৰাফ ড্ৰ কৰো যেনেকৈ e to the power x এটা ইনক্রিজিং ফাংশন এনেকৈ e to the power x এটো এটা ইনক্রিজিং ফাংশন যে আমি ডিক্রিজিং ফাংশন ড্ৰ কৰিব আছে বা ইনক্রিজিং ফাংশন ডিক্রিজিং ফাংশন ড্ৰ কৰিব আছে ডিক্রিজিং ফাংশন এনেকা minus e to the power x sorry e to the power minus x minus e to the x কৰিলে তো ইফালে তললৈ আহি যাব এটো e to the power minus x এটো ডিক্রিজিং ফাংশন ঠিক আছে এটা আমি ইনক্রিজিং ফাংশন ডিক্রিজিং ফাংশন বুজি পালো এতিয়া আমি এই কোশ্চেনটো আকৌ সলভ কৰি যাম তাৰ আগতে আমি e to the power কাৰণ কোশ্চেনটো e to the power আছে e to the power আমি ফাংশন কিছুমান বুজিব লাগিব e to the power x যেটো নম্বৰ হয় এটো সদায় কি হয় গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 0 হয় ইনফ্যাক্ট 0 কেতিয়া নহয়গে এটো এটা এসিম্পটোটিক কার্ভ বনায় 0 কেতিয়া হয় e to the power 0 কেতিয়া যেতিয়া x tends to minus infinite তেতিয়া এটো e to the power x tends to 0 যেতিয়া x tends to minus infinite হতে e to the power x tends to 0 হয় ঠিক আছে এটা আমি e to the power x ৰ দেখিলো আৰু ইনক্রিজিং ডিক্রিজিং ৰ কথা বুজি ললো এতিয়া এই কোশ্চেনটো যে আমি পালো কোশ্চেনটো যে v ৰ ভ্যালুটো পালো কাৰণ v টো আমি ডাইৰেক্ট ডিফাৰেন্সিয়েট কৰাৰ লগে লগে পাই গলো আৰু প্ৰথম অপচনটো নহয় আৰু গম পালো সেকেন্ড অপচনটো নহয় কাৰণ এটো 0 হ'ব নোৱাৰে এতিয়া ইনক্রিজিং আৰু ডিক্রিজিং হেতু চেক কৰিব কাৰণে আমি v ভ্যালুটো আকৌ এবাৰ লিখি লওঁ ভালকে এখন স্লাইডত v ভ্যালুটো কিমান দিয়া আছিল এবাৰ চাই লওঁ बीटा b बीटा e to the power beta t minus a alpha e to the power minus alpha t এতিয়া এইটো ভ্যালু দিয়া আছে এতিয়া কৈছে a কিটা নাম্বাৰটো পজিটিভ হয় ঠিক আছে এইকিটা নাম্বাৰ ভ্যারি নকৰে
আৰু এইটো নম্বৰো পজিটিভ হয় এইটো নম্বৰো পজিটিভ হয় মানে যদি আমি টি বঢ়াও টি যদি বঢ়াই যাওঁ আমি টি যদি ইনক্ৰিজ কৰো তে কি হ'ব এইটো ভ্যালু কি হ'ব এইটো এই নম্বৰটো যে ই টু দি পাৱাৰ এইটো পজিটিভ নম্বৰ এই নম্বৰটো কি হ'ল বিটা টি কি হৈ গ'ল পজিটিভ হৈ গ'ল এইটো পজিটিভ নম্বৰ হয় ই টু দি পাৱাৰ পজিটিভ ই টু দি পাৱাৰ পজিটিভ হ'লে কি হ'ব সদায় গ্ৰেটাৰ দেন 1 হ'ব ই টু দি পাৱাৰ এক্সৰ কাৰ্ভৰ পৰা আমি চাই লওঁ ই টু দি পাৱাৰ 0 ত কিমান হয় 1 হয় ই টু দি পাৱাৰ যদি ই টু দি পাৱাৰ 0 ত 1 হয় ভ্যালু গতে ই টু দি পাৱাৰ 0 তকৈ ডাঙৰ মানে পজিটিভ নম্বৰ কি হ'ব সদায় 1 তকৈ ডাঙৰ হ'ব গতে এই নম্বৰটো যে আমাৰ দিয়া আছে ই টু দি পাৱাৰ বিটা টি এটো সদায় 1 তকৈ বেছি হ'ব আৰু টি যেতিয়া বঢ়াই গৈ থাকিম বিটা ইনটু টি বাঢ়ি গৈ থাকিব কাৰণ বিটা কি হয় পজিটিভ নম্বৰ হয় গতে এটো 1 তকৈ আৰু বাঢ়ি গৈ থাকিব তাৰ পিছত মাইনাস যেতিয়া আমি টি বহাম আলফা মাইনাস আলফা নেগেটিভ নম্বৰ হয় টি বহাম এটো আলফা টি যেটো আহিব এটো সৰু হৈ গৈ থাকিব আলফা টি ডাঙৰ হ'ব তো মাইনাস আলফা টি কি হৈ যাব সৰু হৈ গৈ থাকিব গতিকে ই টু দি পাৱাৰ মাইনাস আলফা টিৰ ভ্যালু টি বঢ়াৰ লগে লগে এনেকৈ কমি গৈ থাকিব যে টি বাঢ়ি থাকিব ই টু দি পাৱাৰ মাইনাস আলফা টিৰ ভ্যালুটো এনেকৈ কমি গৈ থাকিব এইটোৰ ভ্যালু ইনক্ৰিজিং এইটো কেনেকুৱা ফাংচন আকৌ এবাৰ যদি ইয়াত লিখো মই v ইকুৱেল টু বিটা ই টু দি পাৱাৰ বিটা টি মাইনাস a আলফা ই টু দি পাৱাৰ মাইনাস আলফা টি এইটো বস্তু আমি চালো কি হয় এই গোটেই বস্তু কাৰণ এইটো বস্তু ইনক্ৰিজিং এইটো এটা পজিটিভ নম্বৰ গতিকে এইটো কেনেকুৱা ফাংচন ইনক্ৰিজিং ফাংচন আৰু এইটো মাইনাস থাকাৰ কাৰণে এইটো কি হৈ গ'ল এইটো ই টু দি পাৱাৰ মাইনাসৰ ফৰ্মত কিবা থাকিলে এইটো কি হৈ গ'ল ডিক্ৰিজিং ফাংচন এটা ইনক্ৰিজিং ফাংচনৰ পৰা ডিক্ৰিজিং ফাংচন মাইনাস কৰিলে কি আহিব ইনক্ৰিজিং আহিব কেনেকৈ সাপোজ আমি যদি চাওঁ fx আৰু gx দুটা ফাংচন আমি লৈ লৈছো দেই fx টো ইনক্ৰিজিং ফাংচন gx টো ডিক্ৰিজিং ফাংচন আমি এনেকৈ দুটা ফাংচন একেলগে ড্ৰ কৰি দিওঁ ওপৰত যদি আমি fx ড্ৰ কৰোঁ এনেকৈ আৰু gx যদি আমি ড্ৰ কৰোঁ এনেকৈ gx সদায় নামি গৈ থাকে নামি গৈ পেলাই নাইকিয়া হৈ যায় এতিয়া fx আৰু gx ৰ মাজৰ গ্যাপটো কি হ'ব যেতিয়া আমি x বঢ়াই গৈ থাকিম গ্যাপটো আৰু ইনক্ৰিজ হৈ যাব ইনক্ৰিজিং ফাংচনৰ পৰা ইনক্ৰিজিং ফাংচন মাইনাস কৰি আমি নাজানো যে ইনক্ৰিজিং হ'ব নে ডিক্ৰিজিং হ'ব ডিক্ৰিজিং ফাংচনৰ পৰা ডিক্ৰিজিং মাইনাস কৰিলেও আমি নাজানো কি হ'ব কিন্তু ইনক্ৰিজিং ফাংচনৰ পৰা ডিক্ৰিজিং ফাংচন মাইনাস কৰিম তে গ্যাপটো কি হ'ব অলৰেডি গ্যাপ আছিলে গ্যাপটো আৰু বাঢ়ি গৈ থাকিব মানে কি হ'ব এইটো ইনক্ৰিজিং ফাংচন হ'ব গতে v কি হৈ যাব v নিজে এটা ইনক্ৰিজিং ফাংচন হৈ যাব v এটা নিজে কি হৈ যাব ইনক্ৰিজিং ফাংচন হৈ যাব v ইনক্ৰিজিং ফাংচন মানে v is increasing with time so go on increasing with time d এটো মই ডাইৰেক্টলি আপোনাক ক'ব পাৰিলো কিন্তু মই বস্তুখিনি বুজাই দিছো যে আপোনালোকৰ একিও এক্সামৰ সময় এই কনসেপ্টটো লগাবলৈ ইজি হয় আপোনালোকে কনসেপ্টটো বুজি পালে যে আপোনালোকে এবাৰ v উলোৱাৰ পিছত এটো চাব পাৰিব যে এটো পজিটিভ গতিকে এহেতে ইনক্ৰিজিং আৰু ডিক্ৰিজিংত বেছি দিগদাৰ একো নকৰে কাৰণ এইবিলাক আননোন কনস্ট্যান্ট এইটো পজিটিভ এইটো নম্বৰ পজিটিভ গতিকে এটো দিগদাৰ নকৰে মানে মেইনলি খেলটো ক'ত হৈ আছে ই টু দি পাৱাৰ টি আৰু ই টু দি পাৱাৰ টি ভাৰ্সেস ই টু দি পাৱাৰ মাইনাস টিৰ খেল হৈ আছে ঠিক আছে যাৰ ভিতৰত এইটো কি হয় ইনক্ৰিজিং হয় আৰু এইটো কি ডিক্ৰিজিং হয় আৰু কি দিছে আমাক ইনক্ৰিজিং ফাংচন মাইনাস ডিক্ৰিজিং ফাংচন দি থোৱা আছে তেতিয়া কি হ'ব অটোমেটিক্যালি ইনক্ৰিজিং ফাংচন এটা ফাংচন যদি ইনক্ৰিজিং ফাংচন মাইনাস ডিক্ৰিজিং ফাংচন হয় সেই ফাংচন নিজে কি হ'ব ইনক্ৰিজিং হ'বই লাগিব কমন সেন্স তো তেনেকৈ আমি ডাইৰেক্টলি কৰিব পাৰিলোহেঁতেন কিন্তু এইখিনি বস্তু যদি আমি বুজি লৈছো আমাৰ এইখিনিৰ পৰা সবিশেষ একো লোকচান হোৱা নাই মই ভাবো লাভেই হৈছে সো আজি আমাৰ এই ক্লাছটো সামৰিলো সো আমি আকৌ আমাৰ দেখা হ'ব কাইলৈ যদি আপোনালোকৰ এই ক্লাছটো ভাল লাগিল তেতে আপোনালোকে ভিডিওটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকন প্ৰেছ কৰি দিব আৰু বেছি এই ভিডিওটো শেয়াৰ কৰক যাতে মোৰো উৎসাহ বনি থাকক আৰু আপোনালোকৰো উৎসাহ যদি দেখি পাওঁ মই তেতিয়া মোৰো পঢ়াই ভাল লাগিব আৰু আপোনালোকে কমেন্ট সেকশনত জনাব যে পঢ়ি কেনেকুৱা লাগিল তাৰ লগে লগে যিসকল এই ভিডিওটো নতুন তেওঁলোকক কওঁ যে এই প্লেলিষ্টত গৈ পেলাই আগৰ ভিডিওবিলাক চাই লওক যাতে তেওঁলোকৰ এইখিনি বুজিবলৈ দিগদাৰ নহয় আৰু আগৰ কোৱেশ্চনবিলাকো কৰিব পাৰে
সো আজিলৈ ইমানে নমস্কাৰ জয়